তিনটা স্থান কৰা হেতেন খেলটো কেনেকুৱা তই কিয় হলে তাৰ লবি কমন পাই জানা মানুহসকল আজি আই এম চ' হেপি ইউ আৰ হেপি মানে আজি মেট্ৰিকৰ ৰিজাল্ট দিছে আৰু আমাৰ মানে চুবুৰীত তিনিটাই ষ্টাৰ কৰিছে এতিয়া কিন্তু ভাবি আছো তিনিটাই ষ্টাৰ কৰা হেঁতেন খেলটো কেনেকুৱা হ'লহেঁতেন বহুত তেজ কিন্তু নকৰিলে যে ষ্টাৰ কৰিছে বহুত মানে ভাল কথা আৰু আমাৰ মানে এবাৰ এটাও ফেলুকা এটাও শুনাই নেদাকে আচৰিত খাইছোঁ কেনেকৈ সম্ভৱ আগতে শুনোৱে মোক মানে এটা ফেল শুনোৱে যিমান খবৰ লৈ আছোঁ বহুতো খবৰ লৈ আছোঁ এটা ফেল কাৰণে মানে মই ভাবিছোঁ কেনেকৈ সম্ভৱ হ'ব পাৰে ঠিকে আছে ভাল কথা গাঁও গাঁৱৰ ল'ৰা ছোৱালী অলপ ভাল হৈছে পঢ়া শুনাত আৰু আজি ৰিজাল্ট কেনেকৈ মানে ক'বা মালোঁ টপিক অলপ বুজি নাপালোঁ মানে মানে কেছটো কি ৰাতিপুৱা আজিতো সোমবাৰ মই উকিলি আহিছিলোঁ বোলো গাম্ভ আজি মৰ্ণিং কৰিব গৈছিলোঁ পথাৰত আৰু কৈ আহি মানে প্ৰায় চাৰে ছটা মানে নন ষ্টপ মানে ফেচবুকত হওক এইটো মই নিউজৰ লগতে কানেকশ্যন হৈ আছোঁ নিউজ চাই আছোঁ মেইনলি মানে জোনমণি ৰাভাৰ কেছটো নিউজ নিউজটো চায়ে আছোঁ আৰু গোটেই আজি বা ৰিচেণ্ট নিউজখিনি চাই আছোঁ আগৰ নিউজ চোৱা নাই আৰু কিন্তু এনেকুৱা খবৰ মানে সাতটা মানে চাৰে ছটালৈ পোৱাই নাই যে আজি মেট্ৰিকৰ ৰিজাল্ট দিব কিন্তু এতিয়া চাহটা ভাত খাবলৈ দৌ তেতিয়া আচৰিত মেট্ৰিকৰ ৰিজাল্ট আজি দিব মানে তাৰপিছত লগৰ ফাইনেল দি দিলে আৰু মোৰ তিনিজন ভাইটি মানে ফেমিলি তিনিজনে পাছ কৰিলে ফটোখন দি দিছোঁ বাৰু চাই ল'ব ইয়াৰে এজনে বাৰু ষ্টাৰ মাৰিলে আৰু ঘৰ মানে চুবুৰীয় দুজন ষ্টাৰ টোটেল তিনিজন ষ্টাৰ চুবুৰীত আৰু বাকী গোটেইখিনি মানে ছেকেণ্ড ডিভিজন বাকী গোটেই এজন টোটেল ছটাই ছেকেণ্ড ডিভিজন মানে পাইছে আৰু এপিনে আমাৰ ভাইটি ৰখি আছে ভাইটি কান্দি আছে হেপি বুলি ক'লে কান্দি আছে কেছটো কৈ দিয়ে চেনেলটো আগবঢ়া নাই তাৰ চেনেলটো আগবঢ়া নাই চ' অলপ আপোনালোকে হেল্প কৰি দিব চেনেলৰ বোলক তেখেত মানে চেনেলৰ বোলে অলপ গ্ৰ' কৰি দিব লাগে মৰম চেনেল অলপ লাগে প্লিজ কৰি দিব আৰু আপোনালোকৰ মৰম চেনেহে লাগে আপোনালোকক আমাক তো আপোনালোকে যদি মৰম চেনেহে নহয় আমি কেনেকৈ আগুৱাই যাম অঁ ভাই তই ভিডিঅ' বনা তই একমাহত এটা ভিডিঅ' দিয় আজি এটা দিম ভিডিঅ' তো গাঁৱৰ ভাইটিবিলাকে মেটি পৰীক্ষা দিছে সেইটো কাৰণে খানা চানা খাবলৈ যাম তো ক'ত কেনেকুৱা খানা হয় বনামতো আজি বনামতো আজি বনামতো তো কাইলৈ মানে মোৰ ব্লগ পাই যাব শান্তনু ব্লগ পাই যাব কাইলৈ ময়ো দি আছো ব্লগ নিচা কাইলৈ মই এজন ব্লগে দিম মই কাইলৈ কাহাঁ চে আতি তো আপোনালোকে শান্তনু ব্লগ চাৰ্চ কৰি চাওক চাৰ্চ কৰিলে নাহে তো আপোনালোকৰ ফোন নাম্বাৰো মোৰ ডিছক্ৰিপশ্যনত মোৰ ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব তো আপোনালোকৰ ফোন নাম্বাৰকেইটা মোক বন্ধু যাৰ যাৰ ফ্ৰেণ্ড আছে তেখেতসকলক মই একে কাকমিনতি কৰিছোঁ তো মোৰ অলপ গ্ৰ' কৰি দিয়ক গ্ৰ' কৰি দিয়াৰ লগে আপোনালোকক মই ডেইলি ব্লগ দি আছোঁ এইখিনিয়ে কৈ পেলাই মোৰ সমগ্ৰ সামৰণি মাৰিছে গামোচা পিন্ধাব লেকচাৰ মাৰে ভাত খাব গলেও লেকচাৰ মাৰে ভাষণ দি দিয়ে নহব তো মই মণিও ভাগে হয় মুকুট মণি আকৌ হেৰিহে আকৌ সেইটো দাদাইকে মুকুতা দাদাইকে হাইটটো তাত থাকি অকণমান হাইটটো হ'ব পাৰো মই ওখ বয়সতো কৰা হেৰি হ'ম ন সৰু হ'ম ন সেইটো কাৰণে তোৰ তাৰ মই ভাগে হ'ম ন ভাগ নাইবা মোৰ চেনেলটো আহিব মোক মানে গুড নাইট।
guys. Aji meti ko pendel apa guys tu? Pendel kita asal. Pendel? Jangan buat. Kita siapa kau na? Kita kau na. Samadriu? Samadriu? Samadriu na? Mana aji ibne? Kokai kuhi asal ibne? Abu lah guys tu. কি কব আৰু দুখৰ বেজাৰ কোনে কোনটো ৰেংগত তুমি খেলা গলা কৈ দিয়া মই ষ্টাৰ ৰেংগত খেলা ভাই ইমান বেয়া লাগিছে ষ্টাৰ ৰেংগত তুমি খেলা গলা কান্দি নাহি মিটা মই কান্দি দিয়া হৈ যা মই বহুত দুখ লাগিছে ইয়াৰ মই এতিয়া 15 কৰো কাৰণ হাতে লুটে নিজা ইয়াৰ মই পাহাৰ কৰ দেইবা তুমি কৈ দিয়া পাহাৰ এটা বহুমুখী নেম বুলি ভাবিছো আ বহুত নেইবা নে মানে মই যাও লাইফ আছে মই ও কি আছে I was there, he so. I was only other long button. I saw the tunnel. My god, I want a mod visible. Mod visible Pahale. It's yeah. Mago Hong. Look at Haji Vision, second Vision, Zai. Tokyo, the Talibi. What you have for here? It's a Hong good. What I hear is what দেখো দিলো তো কেনে ঘর মখুমা আজি কি বেশি স্টার স্টার সব মানে স্টার বাবু স্টার সাইড তো তা স্টার বাবু তো কি মানে তো রেটা হবে তো কি রেটা হ্যাঁ লোকে ফাজি ডিভিশন যায় সেকেন্ড ডিভিশন যায় সেকেন্ড ডিভিশন যায় তো কি রেটা তো ফাজি ডিভিশন গলিও যা তো রেটা লবি কি মানে তো মা হ্যাঁ তো কি ইতি উপর পাবি এই দেখো মানে ইতি না বেহা কেটো রেটা লবি কি হ্যাঁ রেটা দিলে ইতি উপর এতে মানে ৰখি আছে একেবাৰে ৰখত দিলো অভিনয় পদলি মুখত বুদ্ধ অভিনয় এতিয়া চিন্তা মই কি হ'ব এতিয়া বুদ্ধ চিন্তা তাৰ গাঁও নাই বুজাইছে বোলে কেছ আহিব আজি আৰু এটা কেছ নহয় মানে নৰ্মেল নৰ্মেল ডেলিভাৰীটো হোৱা কথা আছিল 30 তাৰিখে হয় কিন্তু ঘপংকে আজি সাজাই কৰিলে নহয় সেইটোৱে কথা এতিয়া মই বুজি পোৱা নাই 26 তাৰিখে তাৰ কি হয় মানে তাৰ মই কষ্ট পালে মই বুজি পোৱা নাই এইটো অত দিন আগতে সাজাই নকৰিলে পালেতো কৈছে চাব লাগিব ঘপংকে আহি গ'ল এতিয়া ৰিজাল্টটো পোৱা লাগিব গণে বহুত পদে আজি মানে কি বোলে কয় ক্লিয়াৰ হৈ আছে নহ'লে এটা কাম ভৰি ভাঙে ঠেং ভাঙে কিবা ভাঙে আজি আজি নাই বিশাল স্বাভাৱিক কাম ভৰি চেং ভাঙা নাই সবাই বেঠে একেবারে ধুনিয়া হয়ে আছে কাউ বেঠে মানে পোয়া নে আর তা ভালো আছে খবঙ্গে গম পাই খবঙ্গে গম টেনশন নাই টেনশন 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 আর এখানে কোনো কিছু মানুষ আছে ওই হলো মিঠাই আছে ও মিঠাই আনিব না হলে কিন্তু গম মিঠাই দিব লাগিছে আর এটা গুলা খায় আমি ঠান্ডা ঠান্ডা সে খায় আজি মানে আজি যাচ্ছে গরম গরম গুলা মামা কামাল মামা আছে খপংকে দি দিলে মামা থাকালে টেনশন মানে মামাই কি কইলে এয়া যেতিয়া এইবিলাক প্রশ্ন সশ্ন লিক হৈ গল ভাবিছে এবাৰ রিজাল্টৰ ডেটটো আমি লিক হব নিলো এই তো মামা কথা এই একদম ভালো এতিয়া কি আর রিজাল্ট মানে নিজিলে মামা বুঝি আছে সবে আছে রিজাল্ট দিয়া যদি কেবল বেপালে খাব
কিন্তু ডেথলি কোয়েশ্চনিং হৈ দিগ হব কিন্তু পেপাৰ লেখ কেতিয়াও ন রেজাল্ট ডেথলি মামাৰ সরকার মামাৰ সরকার কেতিয়াও ডেথ লিখ ন হব অহা বছৰ হয়তো পৰীক্ষা ডেটো লিখ ন হব হব পাই নাও না ন হাতাপ কব আজি পৰীক্ষা হব পৰীক্ষা হব কানেক্ট হৈ দে হব ও ৰাতিবে খাতাতে হব কি পৰীক্ষা হব ৰাতিবে খাতাতে হব নাখলে পঢ়ি থাক আনন্দ দিবলৈ চেষ্টা কৰা হৈছে কাৰণ এতিয়া সময়টো হ'ল হাঁহিৰ সময় মেট্ৰিক পৰীক্ষা ৰিজাল্ট দিছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা ৰিজাল্ট দিব মন চেপিনে আনন্দৰ পৰিৱেশ যদিও সমাজখন বেয়া দিশে আমাক ক্ৰিয়া কৰি আছে তথাপিও মানে হাঁহি ফুটি কৰি থাকিব লাগিব কাৰণ হাঁহিয়া জীৱন আমাৰ সেয়ে আমি হাঁহি ফুটি কৰি থাকিব লাগে হাঁহি উঠিলে বোলে আমাৰ মানে দেহ মন ভাল থাকে চ' হাঁহিব লাগে আৰু আজি যিসকলে মেট্ৰিক পৰীক্ষা পাছ কৰিছে তেওঁলোকক কৈছোঁ তোমালোকে যদিও মেট্ৰিক পাছ কৰিছে এক্সটেণ্ড কৰিছে ফাৰ্ষ্ট ছেমিষ্টাৰ যিয়ে নকৰা মেট্ৰিক পাছ কৰিব লাগিব হায়াৰ ছেকেণ্ডেৰী হায়াৰ ছেকেণ্ডেৰী ভালকৈ ট্ৰাই কৰা আৰু যিসকলে ফেইল কৰিছে তেওঁলোকে মানে নতুনকৈ পঢ়ি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিবলৈ চেষ্টা কৰা আৰু আপোনালোকে আমাৰ ভিডিঅ' চাই কেনেকুৱা ধৰণৰ ফেমিনিষ্ট কমেণ্ট কৰি জনাব আপোনালোকে কমেণ্ট পালেহে আমাৰ নতুন ভিডিঅ' বনাবলৈ প্ৰেৰণা পাওঁ আৰু আজি ইউটিউব ভিডিঅ' চাব ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু আজিৰ ভিডিঅ'টো ইমান শেষ কৰিছোঁ পুনৰ অন্য ভিডিঅ'ত লগ পাব কৰিছিলোঁ তাত বাই বাই গুড নাইট।